তো হে গাইস বলক এতিয়া এটা নেক্সট প্লেছত যাই কিনে মোৰ ইন্ট্ৰোডাকশনটো দি দিওঁ আহি গ'ল guys, thank you. চাইল দিলে না কৈ দিয়া 80 টকাটোৰ কাৰণে মোৰ গোটেই দিনটো বেয়া হৈ গ'ল গাইস So hey guys, welcome to my YouTube channel. তো আপোনালোকে নতুন চেহেৰা চাই মোক হয়তো চিনিব পৰা নাই যেহেতু মোৰ ফাৰ্ষ্ট ব্লগ মই যিমান পাৰোঁ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম তো বলক এতিয়া এটা নেক্সট প্লেছত যাই কিনে মোৰ ইন্ট্ৰোডাকশনটো দি দিওঁ বলক बहकी सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है তো গাইজ মই আপোনালোকক কৈছিলোঁ যে আমি এটা বেলেগ প্লেছত যাই কিনে ইন্ট্ৰোডাকশ্যন দিম কিন্তু হঠাৎ কি হৈছে আমাৰ সৰু ভাইটিৰ ওচৰত ফোন আহিছে মানে আমি 2 দিন আগত মাইক এটা অৰ্ডাৰ দিছিলোঁ সেই মাইকটো মানে আজি ডেলিভাৰ হৈ গৈছে ঘৰত সেইকাৰণে তাক পঠাই দিছোঁ ঘৰত মাইকটো আনিবলৈ তো আপোনালোকে অলপ টাইম ৰখি যাওক সি অহাৰ পিছত মই ভালকৈ আপোনালোকক ইন্ট্ৰোডাকশ্যনটো দি আছোঁ ঠিক আছে তো গাইজ বহুত টাইম হৈ গ'ল সিহঁতে অহা নাই এতিয়ালৈকে এতিয়া এনে বহি আছোঁ অলপ টাইম ৰখি আছোঁ চাও কি কৰোঁ কি নাই আহি আছে বোলে ফোন কৰিছোঁ আহি গ'ল তো গাইজ আহি গ'ল সিহঁতে এতিয়া মাইকটো আনবক্সিং কৰি আপোনালোকে পাই মাইকটো দিয়াচোন এইটো মাইক আনবক্সিং কৰি দেখাই আছোঁ ऐसी जीत चाहे जिंदगी है এইটো মানিটো বেগটো দিছে এইটো বহুত মজাৰ হেৰি হয় মেটেৰিয়েলটো বহুত ধুনীয়া হয় বহুত লাষ্টিঙেবল মেটেৰিয়েল হয় আৰু ইয়াৰ ভিতৰত অলপ অলপ কিবা দিছে আৰু এইটো হৈছে আমাৰ মেইন বস্তুটো যোনটো নেকি আমাৰ পুৰা ব্লগিং চেনেলটো চলিব এইটো দিয়া তো গাইজ এইটো ইয়াত এইবোৰ বস্তু দিছে ইয়াৰ লগত এইটো হৈছে মষ্ট ইম্পৰ্টেণ্ট নইজ কেঞ্চেলেশ্যন মাইকৰ হেৰি আৰু এইটো হৈছে এটা ক্লিপ য'ত নেকি চাৰ্টত লগাই কিনে হেৰি কৰিব পাৰিব আৰু এইটো এটা বেটাৰী দিছে যে মানে ৱায়াৰলেছ চলাব পাৰিব আৰু এইটো হৈছে ডাঙৰ ডাঙৰ বক্সবোৰত আপুনি কানেক্ট কৰি কিনে মাইক সেইবোৰ মাইক এৰি কিনে এইটো মাইক ব্যৱহাৰ কৰিলেও আপুনি ব্যৱহাৰ কৰিব পাৰিব তো গাইজ আপোনালোকে তাৰখিনি চাব পাৰিছে বহুত লম্বা হয় কমচে কমটো কিমান মিটাৰ হ'ব এইটো মোৰ আইডিয়া নাই কিন্তু বহুত লম্বা হয় আৰু বয়াৰ মাইক হয় বহুত ভাল কোম্পানীৰ মাইক হয় ব্ৰেণ্ডেড মাইক হয় তো আপোনালোকে যদি এইটো যদি কিনিব বিচাৰে তে ডেছক্ৰিপশ্যনত লিংকটো দি দিম প্ৰডাক্টটোৰ আপোনালোকে তাৰ পৰা অৰ্ডাৰ কৰিব পাৰিব তো গাইজ মাইকটো চাই লওক আপোনালোকে কিমান দীঘল হয় আৰু আৱাজটো কেনেকৈ আহি আছে আপোনালোকে জনাব Guys, সিহঁতে এইখিনিত মাৰি আছে ফটো শ্বুট কিয়নো হ'ব এতিয়া সেলিব্ৰিটি যিহেতু ষ্টাৰ্ট পোষ্ট কৰিব গাইজ আমালোকে আহিছোঁ ব্লগ শ্বুট কৰিবলৈ সিহঁতে মাৰি আছে কিন্তু এমপি লৈ ফটো শ্বুট আমালোকে কি কৰিম এতিয়া যিহেতু আহিছে সিহঁতে ভাবিছে আহিছে ব্লগ শ্বুট কৰিব যি কৰিব ফটো শ্বুট কৰি আছে গাইজ এতিয়া তাৰ ফটো চাবলৈ হ'লে আপোনালোকে যাব লাগিব ইনষ্টাত পাব আমালোকৰ এইটো কিবা আমালোকৰ হোজাই ব্লগাৰটো চাৰিব পাৰে না নাজানো আপোনালোকে কিন্তু চাব বায়ক ফ'ল' এণ্ড লাইক এণ্ড শ্বেয়াৰ কৰি দিব এয়া চাওক ফটো শ্বুটাৰ ফটো শ্বুট কৰি আছে এই আমালোকে আহিছোঁ ব্লগ শ্বুট কৰিবলৈ ইয়াৰ ভিউটো দেখাই দিওঁ কিমান ধুনীয়া ভিউ আমালোকে এতিয়া আৰু কিমান আমালোকে যাম এতিয়া ভিডিঅ' শ্বুট কৰিবলৈ ডাইৰেক্ট আপোনালোকক লৈ গৈ আছোঁ আমি ফটো শ্বুটলৈ গৈ সিহঁতে ক'ত গৈছে মানে নাজানো আফ্ৰিকা জংঘলতে গৈছে নেকি আহি এণ্ট্ৰিটো চাব গাইছ এণ্ট্ৰিটো চাব কিমান 1 2 3 গাইছ এণ্ট্ৰি কি কৰিম তাৰ বেড লাক আহি গ'ল ফটো শ্বুট কৰিব পৰা নাই যিহেতু আমালোকে ভিডিঅ' ये दुख काहे खत्म नहीं होता रे তো গাইজ এতিয়া আমি এটা লোকেশ্যনত আহিছোঁ বহুত ধুনীয়া লোকেশ্যন আপোনালোকক দেখাম তাৰ আগত মোৰ ইন্ট্ৰোডাকশ্যনটো দি দিওঁ তো মোৰ নাম হৈছে সাহিল আহমেদ আৰু মোৰ ঘৰ হোজাই এনে মোৰ ঘৰ নলবাৰী কিন্তু মই এতিয়া থাকোঁ আৰু মই লেবৰেটৰী পঢ়ি আছোঁ আৰু সৰু মৰু এটা জব কৰি আছোঁ আজমল ফাউণ্ডেশ্যনত আমাৰ হোজাইত আছে আজমল বদৰুদ্দিন আজমলৰ ফাউণ্ডেশ্যন এটা তাতে কৰি থাকোঁতে মানে তাতে কৰি আছোঁ আৰু এইফালে কৰি আছোঁ সৰু মৰু জব এটাও কৰি আছোঁ তাৰপিছত এনেই মোৰ ঘৰ নলবাৰীত যদি কোনোবা আছে
কোনোবা যদি চাই আছে ভাই হল ভণ্টি হল মনৰ পৰা ছাপোৰ্ট কৰি দিবা মনৰ পৰা এটা আশা লৈ কিনে ওলাইছোঁ কিবা এটা কৰিবৰ কাৰণে আশা কৰোঁ আপোনালোকে ছাপোৰ্ট কৰিব আৰু বহুত বস্তু কৰিব আশা আছে বহুত বস্তু এইটো চেনেলত কৰিবৰ কাৰণে আশা আছে আপোনালোকে যদি আমাৰ লগত থাকে তে আমি সদায় আগুৱাই যাই থাকিম আৰু সদায় আপোনালোকৰ লগত আগুৱাই যাই থাকিম আৰু যিমান যি কৰিম চব আপোনালোকৰ কাৰণে কৰিম আমাৰ যিমান যি কৰিম চব আপোনালোকে আৰু আমি আগত বাঢ়িম বা আমি তলত নামোতে আপোনালোকে নমাব পাৰিব আমি ওপৰত উঠিলেও আপোনালোকে উঠাব পাৰিব তে এতিয়া আমাৰ যিহেতু নতুন চেনেল এইটো আমাৰ যিটো মানে ওপৰত উঠিম সেইটো একমাত্ৰ আপোনাৰ কাৰণে উঠিম কাৰণ আপোনাৰ ছাপোৰ্টৰ বহুত বেছি দৰকাৰ তে বেছিকৈ একো নকওঁ বাৰু আপোনালোকক এতিয়া জাগা দেখাব খুজিছোঁ কাৰণ নতুন চেনেল ইমান কথা ক'লে আপোনালোকৰো বৰিং লাগি যাব তে মই শ্বৰ্ট ফৰ্মত কৈ দিলোঁ আৰু যে বেছি একো নালাগে খালি ছাপোৰ্টৰ দৰকাৰ আপোনালোকে ছাপোৰ্ট কৰিব আৰু বহুত বস্তু দেখাম বহুত বস্তু ইয়াত কৰিম আপোনালোকে বহুত বেছি ভাল পাব মানুহে যিটো বস্তু এতিয়ালৈকে দেখুওৱা নাই সেইবোৰ বস্তু আমি দেখাব চেষ্টা কৰিম গাইজ আপোনালোকেতো জানে আমি আহিছোঁ ফাৰ্ষ্ট ব্লগ শ্বুট কৰিবলৈ সি আহিছে আহি পিছনিত গা ধৰিছে পিছত আহি আকৌ লৈ গৈছে গেমত লাগি গৈছে এইয়া চাহিল ভাই সি ফাৰ্ষ্ট ব্লগ বনাব আহিছে নে সি গেম খেলিব আহিছে আপোনালোকে কমেণ্টত ক'বচোন গাইজ কি খেলি আছে আপোনালোকৰ এখন কেমেৰাটো দেখাই দিওঁ তাক তিনটা এয়া চাহ কেতিয়া হ'ব পুৰা মানে কি এতিয়া ষ্টাৰ্ট হৈ আছে গাইজ গেম তিনবারের মধ্যে একবার বয়তো শিকর ওয়ান হারি গল তখন আমার তো কি দিবা বলে ফার্স্টটা আচ্ছা ভাই আমি চ্যালেঞ্জ করাম বাবা ওয়ান সেট মার সাইল দিলে না উনার এইখিনি লাভ হলি কি গল এটা শিকর ফাস্ট হবে এটা ফাস্ট না জানি এটা হেল্ল' গাইজ ৱেলকাম মাই ফাৰ্ষ্ট ব্লগ ভিডিঅ' মোৰ জীৱনৰ ফাৰ্ষ্ট ব্লগ ভিডিঅ' নাজানো ফাৰ্ষ্ট ব্লগ ভিডিঅ'ত আপোনালোকৰ মনটো মই জিকিব পাৰিম নে নাই আৰু কি ক'ম চাহিল ভাইতো কৈয়ে দিলে এইটো ব্লগত ফাৰ্ষ্টত থাকিব চাহিল ভাই আৰু মোৰ নাম জিয়াৰুল ৰহমান মই ক্লাছ 12ত পঢ়ি আছোঁ মোৰ বয়স 18 বছৰ আৰু মই হোজাইৰ পৰা বিলং কৰোঁ মানে হোজাইৰ মানুহবোৰে আমাক ছাপোৰ্ট কৰিব লাগিব আৰু বেলেগ মানুহক ছাপোৰ্ট কৰিব কিন্তু মই হোজাইৰ ল'ৰা বুলি হোজাইৰ মানুহবোৰ বহুতে ছাপোৰ্ট কৰিব লাগিব মই এটা ইউটিউব চেনেল খুলিছোঁ নতুন আপোনালোকে নকৰিলে কোনে কৰিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু আপোনালোকে ভিডিঅ'টো নেদেখিলে কোনে দেখিব আপোনালোকেতো গৌৰৱ কৰিব লাগিব যে এটা হোজাইৰ ল'ৰা ইউটিউব চেনেল খুলিছে আমালোকে বহুত দূৰত যাম বহুত বস্তু আপোনালোকক দেখাম বহুত নতুন ইউনিক বস্তু আপোনালোকক দেখাম য'ত কোনো ইউটিউবাৰে আপোনালোকক এতিয়াও দেখাৱা নাই আমি দেখাম আৰু কি ক'ম আপোনাৰ তাত চাহিল ভাইতো কৈয়ে দিলে এয়াই মই এইখিনিতে ক'ম আৰু অসমত থাকোঁ বুলি অসমৰ ভাষা অসমৰ চব মোৰ বহুতো প্ৰিয় এয়াই ক'ম আৰু মই আহিছোঁ শ্বুট কৰিবলৈ যিহেতু এইখিনিত আৰু মানুহে গেম খেলি আছে বা ইউটিউবত ভিডিঅ' বনাই আছে আপোনালোকক দেখাম এয়া চাহিল ভাই আহিছে চাহিল ভাই সেইখিনিত আছিল যে ভিডিঅ' সিহঁতে ইউটিউবত শ্বুট কৰি আছিল আৰু সি দেখি আছিল আৰু কি ক'ম তাৰ বেড লাক 80 টকা হেৰাই গ'ল গাইজ কিবা ক'ব নেকি তুমি কৈ দিয়া 80 টকাটোৰ কাৰণে মোৰ গোটেই দিনটো বেয়া হৈ গ'ল গাইজ তাৰ মনটো বেয়া হৈ গ'ল আৰু আন্ধাৰা হৈ গ'ল আকাশটো মানে মেঘ দিব এনেকুৱা লাগি আছে গাইজ আপোনালোকৰ বহুতো ছাপোৰ্টৰ প্ৰয়োজন আমাৰ আপোনালোকে যদি ছাপোৰ্ট নকৰে কোনে কৰিব সেইকাৰণে আমাৰ চেনেলটো নতুন আপোনালোকে মই আজি ভিডিঅ'টো শ্বুট কৰি আছোঁ 2-3 দিন পিছত আপলোড হ'ব কিন্তু ইনষ্টাগ্ৰামত আমালোকে ছাবস্ক্ৰাইব কৰি দিব ইয়াত জোতা ফেককে মাৰো ইয়াত চপ্পল ফেককে মাৰো ছাবস্ক্ৰাইব হোনা চাহিয়ে গাইজ আমাৰ ডাঙৰ দাদাই কিবা এটা ক'ব আমাৰ চেনেলৰ বিষয়ে আপোনালোকে শুনিব ইয়াৰ দাদাই কওক হয় আমাৰ যে যিটো চুইচ গেট আছে আমাৰ এখন চুইচ গেট আমাৰ ঘৰৰ সন্মুখত চুইচ গেট হয় আৰু ইয়াত বহুত বিশিষ্ট মানুহ আহি থাকে আৰু ইমান ভাল লাগে আৰু যিটো আপুনি দেখি পাইছে যে চব লোকে আহিব আৰু দাদা অলপ এইফালে আমাৰ দৃশ্যটো অলপ দেখুৱাই দিয়কচোন এইফালৰ দৃশ্যটো আৰু এইখন চেনেলত সদায় আপোনালোকে ছাবস্ক্ৰাইব কৰিব হোজাই ব্লগ হয় এইটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আইকন বটনটো শ্বেয়াৰ কৰিব আপোনালোকে কমেণ্ট কৰিব যোৱা সপ্তাহত আমাৰ শিলচাৰৰ পৰা আমাৰ ইয়াত মানুহ আহি পেলাই ব্লগ বনাইছে এইখন দৃশ্য
এইখন দৃশ্যত দাদা সিহঁতে আৰু দৃশ্য দেখুৱাব এইখন দৃশ্যৰ পৰা আৰু দৃশ্য ভাল আছে অলপ আগত গ'লে দাদা সিহঁতে দেখাব পাৰিব আমাৰ হোজাই যিটো চেনেল আছে ব্লগটো আছে আপোনালোকে অলপ চাব আৰু অলপ চেষ্টা কৰি চাব তো গাইজ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু বহুত কিবা দেখাব আছিল কিন্তু দেখাব পৰা নাই নেক্সট ভিডিঅ'ত দেখাই দিম সেইখিনি বাকি লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এটা ডাইলগ কৈ দিওঁ জোতা ফেঁকে মাৰো ইয়া চপ্পল ফেঁকে মাৰো Subscribe होना चाहिए। বাই বাই Bye.